নমস্কাৰ আপুনি চাই আছে দ্ৰুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী দীপাৱলীৰ নিশা মহানগৰীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত অগ্নিকাণ্ড গুৱাহাটীৰ পাঞ্জাবাৰীৰ এটা ফ্লেটত অগ্নিকাণ্ড জুইত কোটি টকাৰ সামগ্ৰী ক্ষতি সাধন যোৰহাট তিতাবৰ নগাঁও দুধনৈৰ লগতে বিভিন্ন ঠাইত বিধ্বংসী অগ্নিকাণ্ড মহানগৰীত লাভ জেহাদৰ বলি হৈছিল গোলাঘাটৰ চুঙাজানৰ অঞ্জু দৰ্জী মূল অভিযুক্ত মনিৰ খানক তিনিদিনে গ্ৰেপ্তাৰত ব্যৰ্থ আৰক্ষী পূৰ্বাশা এপাৰ্টমেণ্টৰ পোন্ধৰ দিনৰ চি চি কেমেৰাটো নোলাল কোনো ক্লু বাৰ বছৰ পূৰ্বে বিবাহ পৰোৱাৰ পাছতো অঞ্জু দৰ্জীৰ সৈতে আছিল পলাতক মনিৰ খান মূল অভিযুক্ত মনিৰ খানক তিনিদিনে গ্ৰেপ্তাৰত ব্যৰ্থ আৰক্ষী পূৰ্বাশা এপাৰ্টমেণ্টৰ পোন্ধৰ দিনৰ চি চি কেমেৰাত নোলাল কোনো ধৰণৰ তথ্য নিউজ এইটিনত বাতৰি সম্প্ৰচাৰৰ পিছতে ঘটনাৰ গাপ দিবলৈ চেষ্টা একাংশৰ এই সম্পৰ্কত দিছপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত ইতিমধ্যে এপাৰ্টমেণ্ট ছচাইটিৰ সভাপতি সম্পাদককো সোধা পোছা আৰক্ষীয়ে এজন প্ৰভাৱশালী ৰাজনৈতিক নেতাৰ আত্মীয় মনিৰ খান এই পৰ্যন্ত মনিৰ খানক কোনো সংসূত্ৰ উলিয়াব পৰা নাই আৰক্ষীয়ে আনহাতে ফ্লেটত পাৰ্টি কৰা গেমৰো কোনো তথ্য উলিয়াব পৰা নাই এপাৰ্টমেণ্টত ঘৰ ভাড়া লোৱা অঞ্জুৰ তথ্য পাতিৰ ক্ষেত্ৰত বিসংগতি পোৱা হৈছে ইফালে চুঙাজানৰ ঘৰত অঞ্জুৰ মৃতদেহ লৈ যোৱাৰ পাছতে শোকস্তব্ধ হৈ পৰে আইতাকৰ মৃত্যু হয় শোকস্তব্ধ হৈ আনহাতে মনিৰ খানৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে অঞ্জুৰ ভগ্নীয়ে মনিৰে অঞ্জুক মাৰপিট কৰাৰ লগতে বিউটি পাৰ্লাৰৰ কামলৈ যাবলৈ বাধা দিয়া বুলি মন্তব্য কৰে ভগ্নীয়ে দিছপুৰৰ বিধায়ক আৱাসৰ গুলীচালনাৰ ঘটনা চলি আছে ক্ষিপ্ৰ গতিত বিধায়ক আৱাসত ফৰেঞ্চিকৰ দল উপস্থিত হৈ চলাইছে তদন্ত মেটেল ডিটেক্টৰ স্নিফাৰ ডগ লৈ তদন্ত ফৰেঞ্চিকৰ গুলীচালনা নে আন কিবা তন্ন তন্নকৈ পৰীক্ষা ফৰেঞ্চিক দলৰ বিধায়ক আৱাসৰ চি ব্লকৰ প্ৰথম মহলাৰ গ্লাছত ওলাইছিল গুলীৰ আঘাত ইয়াৰ পিছতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই গোচৰ দিছিল আৰক্ষীক অৱশ্যে গুলীৰ আঘাত নে আন কিবা সেই সম্পৰ্কত এতিয়াও নিশ্চিত হ'ব পৰা নাই বিধায়ক আৱাসত সংঘটিত এই ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে আৰক্ষী এতিয়াও নিশ্চিত হ'ব পৰা নাই গুলী আঘাত কৰিছিল নে বেলেগ কাৰণত গ্লাছত ফুটা হৈছিল বিধায়ক আৱাসত নিৰাপত্তাক লৈ উঠিছে প্ৰশ্ন মিজোৰাম ম্যানমাৰ সীমান্তত বাৰ্মিজ সেনাৰ আকাশমাৰ্গেৰে আক্ৰমণ ম্যানমাৰ চৰকাৰ বিৰোধী প্ৰতিবাদকাৰী আৰু সেনাৰ সংঘৰ্ষত আহত বহুজন ম্যানমাৰৰ পৰা মিজোৰামত প্ৰৱেশ 5,000+ লোক মিজোৰাম ম্যানমাৰ সীমান্তত আকাশমাৰ্গেৰে আক্ৰমণ চলালে বাৰ্মিজ সেনাই বিদ্ৰোহী সংগঠনলৈ লক্ষ্য কৰি বাৰ্মিজ সেনাৰ বোমাবৰ্ষণ ম্যানমাৰ চৰকাৰ বিৰোধী গোট আৰু সেনাৰ সংঘৰ্ষ চলি আছে দেশখনত বৰ্তমানেও অঞ্চলটোত অব্যাহত আছে গুলীয়াগুলী বাৰ্মিজ সেনা জুন্তা আৰু পিপলছ ডিফেন্স ফৰ্চৰ সৈতে প্ৰচণ্ড সংঘৰ্ষ এই সংঘৰ্ষত আহত 15 জনৰো অধিক আহত হৈছে পি ডি এফ চি ডি এফ চি এন এৰ কেডাৰ আহতসকলক চাম্ফাই জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে লোকসভা নিৰ্বাচনৰ প্ৰাক্তনত যুযুদ্ধান শাসক বিৰোধী কংগ্ৰেছ শাসনলৈ আহিলে বহু বিজেপি নেতাক জেললৈ প্ৰেৰণৰ হুংকাৰ ভূপেন বৰাৰ নন ছিৰিয়াছ পলিটিচিয়ান আখ্যাদি ভূপেন বৰা কটাক্ষ মন্ত্ৰী পীযুষৰ 48 ঘণ্টাৰ পিছতো উদ্ধাৰ হোৱা নাই উত্তৰাখণ্ডৰ টানেলত আবদ্ধ 40 শ্ৰমিক প্ৰশাসনৰ তৰফৰ পৰা শ্ৰমিকসকলক খাদ্য পানী যোগান ঘটনাস্থলীত এন ডি আৰ এফ এছ ডি আৰ এফৰ উদ্ধাৰ অভিযান অব্যাহত এতিয়াও টানেলৰ ভিতৰতে আছে শ্ৰমিকসকল উত্তৰ কাশীৰ চিলকিয়াৰা টানেলত আবদ্ধ হৈ থকা 40 শ্ৰমিকৰ উদ্ধাৰ অভিযান টানেলৰ ভিতৰত থকা আটাইকেইজন শ্ৰমিক সুৰক্ষিত হৈ আছে নিৰ্মাণৰ সময়তে ভাঙি পৰিল চিলকিয়াৰা টানেলৰ এটা অংশ চিলকিয়াৰাৰ পৰা দন্দাল গাঁৱলৈ নিৰ্মাণ কৰি আছে টানেল প্ৰধানমন্ত্ৰী মোদীয়ে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ ধামীক ফোন কৰি পৰিস্থিতিৰ বুজ লৈছে ইতিমধ্যে ঘটনাৰ তদন্তৰ বাবে 6-জনীয়া পেনেল গঠন কৰিছে উত্তৰাখণ্ড চৰকাৰে চিলকিয়াৰা টানেলত আবদ্ধ হৈ আছে অসমৰ 2জন শ্ৰমিক হৰাইজেণ্টেল ড্ৰিলিং মেচিন নিয়া হৈছে আবদ্ধ টানেল মুকলি কৰিবলৈ 900 mm ব্যাসৰ প্ৰকাণ্ড পাইপেৰে আবদ্ধ শ্ৰমিকসকলক উলিয়াই অনাৰ চেষ্টা অব্যাহত ইজ হৰাইজেণ্টেল ড্ৰিলিং মেচিনেৰে সুৰংগ কৰি পাইপেৰে আবদ্ধ শ্ৰমিকসকলক উলিয়াই অনা হ'ব উত্তৰ কাশীৰ দন্দল গাঁৱৰ সৈতে চিলকিয়াৰাক টানেলেৰে সংযোগ কৰাৰ উদ্দেশ্য চাৰধাম পথ প্ৰকল্পৰ অধীনত নিৰ্মাণ কৰি থকা হৈছে টানেলটো উত্তৰ কাশীৰ পৰা যমুনত্ৰী ধামলৈ 26 কিলোমিটাৰ যাত্ৰা হ্ৰাস কৰাৰ পৰিকল্পনা অসম বিহাৰ ঝাৰখণ্ড উত্তৰ প্ৰদেশ পশ্চিমবংগ উৰিষ্যাৰো শ্ৰমিক আবদ্ধ হৈ আছে উত্তৰাখণ্ডৰ চিলকিয়াৰা টানেলত আবদ্ধ হৈ আছে কোকৰাঝাৰৰ 2জন শ্ৰমিক ৰামফলবিল গাঁৱৰ পৰা উত্তৰ কাশীলৈ কাম কৰিবলৈ গৈছিল ৰামপ্ৰসাদ নাৰ্জাৰী আৰু সঞ্জয় বসুমতাৰী ৰামপ্ৰসাদ আৰু সঞ্জয় বসুমতাৰীৰ সৈতে পৰিয়ালৰ যোগাযোগ স্থাপন হোৱা নাই গোৱালপাৰাত বন্যহস্তীৰ সন্ত্ৰাস অব্যাহত হাতীয়ে ভাঙি তছনছ কৰিলে কেইবাটাও বাসগৃহ দুধনৈৰ নিকটৱৰ্তী ধাইগাঁও কলীয়া শাস্ত্ৰ গাঁৱত নিশা হাতীজাকৰ আক্ৰমণ হাতীৰ আক্ৰমণত আহত এগৰাকী 80 বছৰীয়া বৃদ্ধ গোলাঘাটৰ কছাৰীহাট মহাবিদ্যালয়ৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা এই দুৰ্ঘটনাত থিতাতে নিহত এজন আহত এজন তীব্ৰবেগী ডাম্পাৰে এখন স্কুলীয়া ছাত্ৰক খুন্দিয়াই আহত কৰে নিহত ছাত্ৰজন
বোপাইটো কৰ্মকাৰ বুলি জানিব পৰা হৈছে। দীপাৱলী নিশা মহানগৰীত সংঘটিত হ'ল ভয়ংকৰ দুৰ্ঘটনা। ছয় মাইলৰ হোটেল লিলিৰ সন্মুখত ৰোগীসহ বাগৰি পৰিল এখন এম্বুলেঞ্চ। এম্বুলেঞ্চখনৰ ভিতৰত আছিল এজন ৰোগী। ৰোগীজনক ততাতৈয়াকৈ জি এম চি এইচলৈ প্ৰেৰণ। পোহৰৰ উৎসৱৰ মাজতে অন্ধকাৰাচ্ছন্ন মণিপুৰ। শেহতীয়াকৈ সংঘটিত হিংসাত্মক ঘটনাৰ বাবে দীপাৱলী উদযাপনৰ পৰা বিৰত থাকিল ভুক্তভোগী পৰিয়াল। কলা দিৱস পালনৰ বাবে দহ মিনিটৰ বাবে বিচ্ছিন্ন কৰা হ'ল বিদ্যুৎ সেৱা। দীপাৱলীত ব্যৱহৃত কলগছ যোগান ধৰা হ'ব হাতীক। ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্যত থকা হাতীৰ খাদ্যৰ বাবে যোগান ধৰিব কলগছসমূহ। স্বচ্ছ ভাৰত মিছন আৰবানৰ এই পদক্ষেপক আদৰণি ৰাইজত জি এম চিৰ তৰফৰ পৰা ঘৰে ঘৰে দীপাৱলীৰ কলগছসমূহ সংগ্ৰহ কৰা হৈছে। আইচলেণ্ডৰ উপকূলীয় চহৰ গ্ৰিণ্ডাভিকত যোৱা আঠচল্লিছ ঘণ্টাত 1485টা ভূমিকম্পৰ জোকাৰণি। ধাৰাবাহিক ভূমিকম্পৰ ফলত উদ্গিৰণ হৈছে আগ্নেয়গিৰিত। আইচলেণ্ডত জৰুৰীকালীন অৱস্থা ঘোষণা। ইতিমধ্যে গ্ৰিণ্ডাভিকৰ পৰা বাসিন্দাসকলক আঁতৰাই অনাৰ পৰামৰ্শ চৰকাৰে। গ্ৰিণ্ডাভিক চহৰত ভূমিকম্পৰ ফলত বহু বাসগৃহত মেলিছে ফাট। 2021 চনৰ পৰা আইচলেণ্ডত প্ৰতি 12 মাহৰ মূৰে মূৰে ভূমিকম্পৰ জোকাৰণি হৈ আহিছে। শেহতীয়াকৈ আইচলেণ্ডৰ ৰাজধানী ৰেইকেভিকৰ দক্ষিণ প্ৰান্তত জুলাই মাহত হৈছিল ভূমিকম্প। 1973 চনত আগ্নেয়গিৰিৰ লাভাই ফুটি পেলাইছিল ভেষ্টমেনে চহৰ। প্ৰায় 400 বাসগৃহ সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হৈছিল। উত্তৰ পশ্চিমৰ পৰা আটলাণ্টিক মহাসাগৰলৈকে 15 কিলোমিটাৰ দীঘল মেগমা কৰিডৰ আছে। সাগৰৰ তলত মেগমাৰ বিস্ফোৰণ ঘটিলে গ্ৰিণ্ডাভিক চহৰলৈ আহিব ভাবুকি। দীপাৱলীৰ নিশা মহানগৰীত ভয়ংকৰ অগ্নিকাণ্ড। জ্যোতিনিয়ালিৰ সোণালী পথত অগ্নিকাণ্ড। অগ্নি নিৰাপক বাহিনীৰ বাহনেৰে নিৰ্বাপন কৰা হয় জুই। দীপাৱলীৰ ফটকাৰ পৰাই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ। নিশা মহানগৰী পাঞ্জাবাৰীত সংঘটিত হ'ল ভয়ংকৰ অগ্নিকাণ্ড। গংগা শান্তি এপাৰ্টমেণ্টৰ এটা ফ্লেটত অগ্নিকাণ্ড। অগ্নিকাণ্ডত কোটি টকাৰ সামগ্ৰীৰ ক্ষতি সাধন। অগ্নিকাণ্ড সংঘটিত হোৱা ফ্লেটটোত 5 দিন ধৰি কোনো নাছিল। দীপাৱলীৰ আতচবাজীৰ বাবেই জুইৰ সূত্ৰপাত। কংগ্ৰেছ চৰকাৰ আহিলে বিজেপিৰ বহু নেতাক জেললৈ পঠাব। 25 কোটি টকাত মানুহ কিনিম বুলি কোৱা নেতা জেললৈ যাব। পেণ্ডিং আৰু নোখোলা কেছবোৰ পুনৰ খোল খাব। তেজপুৰত এই হুংকাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। যোৰহাটৰ তৰাজান কাকতি গাঁৱত নৱজাতক উদ্ধাৰ। সেউজ নগৰৰ পথৰ কাষত উদ্ধাৰ নৱজাতকটি। মাজনিশা কোনো পাষাণ লোকে পেলাই থৈ যোৱাৰ সন্দেহ। শিশুটিৰ কাণ্ডত শুনি স্থানীয় লোকে উদ্ধাৰ কৰে নৱজাতকটি। ৰূপহী হাতত শিহৰণকাৰী ঘটনা। কবিৰাজী চিকিৎসাত মৃত্যু। এটি ডেৰমহীয়া যমজত শিশুটিৰ ডিঙিত ধৰি ওলমাই গছৰ ডাল পাতেৰে উপৰ্যুপৰি প্ৰহাৰ। শিশুটিৰ কান্দোনকো আওকাণ কৰি দানৱীয় অত্যাচাৰ। ৰূপহী হাতৰ ভকত গাঁৱত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। গাজাৰ আটাইতকৈ ডাঙৰ হাস্পতাল আল চিফাৰ পৰিস্থিতি বিপদজনক। হাস্পতালখনৰ অত্যাৱশ্যকীয় ইউনিটসমূহ ভাঙি পৰিছে। ইতিমধ্যেই অক্সিজেনৰ ক্ষেত্ৰত দেখা দিছে অসুবিধাই। বহু শিশুৰ অকাল মৃত্যু ঘটিছে। আল চিফা চিকিৎসালয়ৰ পৰিস্থিতিয়ে গাজাত স্বাস্থ্যসেৱা সংকট নমাই আনিছে। দ্বিতীয় বৃহত্তম আল কোচ হাস্পতালতো বন্ধ আছে সেৱা। ইন্ধনৰ অভাৱত প্ৰায় ব্লেক আউটৰ দিশে আগবাঢ়িছে প্ৰায়বোৰ হাস্পতাল। ৰোগীৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে চিকিৎসালয় সুৰক্ষিত ৰখাৰ দাবী জনাইছে। ইজৰাইলৰ আক্ৰমণত ধ্বংস হৈ গৈছে গাজাৰ শতাধিক চিকিৎসালয়। ইজৰাইলে দাবী কৰিছে যে চিকিৎসালয়সমূহৰ তলত হামাছৰ কামাণ্ড চেণ্টাৰ আছে। আমেৰিকাৰ বিদেশ মন্ত্ৰী এণ্টনি ব্লিংকনক লৈ মতানৈক্য বৃদ্ধি পাইছে। ছিৰিয়া আৰু ইৰাক যুদ্ধক লৈ মতানৈক্য হৈছিল পেণ্টাগন প্ৰশাসনৰ সৈতে। আমেৰিকাৰ বিদেশ মন্ত্ৰণালয়ে প্ৰকাশ কৰিছে মতানৈক্যৰ কথা। বাইডেনেও এই সম্পৰ্কত বহুতৰ পৰা লাভ কৰিছে ইমেইল। গাজাত ইজৰাইলী সৈন্যক হাস্পতাল ত্যাগ কৰাৰ নিৰ্দেশ হামাছৰ। সন্ত্ৰাসবাদী সংগঠন হামাছৰ দ্বাৰা পৰিচালিত স্বাস্থ্য মন্ত্ৰণালয়ে জাৰি কৰিছে নিৰ্দেশনা। আল চৈফা হাস্পতালখন ঘেৰি ৰাখিছে ইজৰাইলী সেনাই। সেনাৰ অৱৰোধৰ ফলত বহু ৰোগীৰ মৃত্যুৰ আশংকা। ইফালে আল চৈফা হাস্পতালত সাহায্য দিবলৈ সাজু ইজৰাইল। এই কথা প্ৰকাশ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। হাস্পতালখনৰ পৰা শিশু আৰু ৰোগীক খালী কৰাত সহায় কৰিব। প্ৰয়োজনত স্বাস্থ্যসেৱাৰ সামগ্ৰীও যোগান ধৰাৰ প্ৰতিশ্ৰুতি ইজৰাইল। ইজৰাইলৰ আক্ৰমণত গাজাত 11,240 লোকৰ মৃত্যু। মৃত হোৱা লোকসকলৰ ভিতৰত 4,630 শিশু আছে। ইফালে ইজৰাইলে প্ৰচণ্ড গতিত চলাই আছে বোমা বৰ্ষণ। ধূলি হৈ পৰিছে গাজাৰ প্ৰকাণ্ড অট্টালিকা। ইজৰাইল প্ৰতিৰক্ষা বাহিনীৰ দুজন জোৱানৰ মৃত্যু হৈছে। হামাছৰ আক্ৰমণত মৃত্যু হোৱা ইজৰাইলী সৈন্যৰ সংখ্যা 46 জনলৈ বৃদ্ধি পালে। নিহত সেনা দুজন 906 বেটেলিয়নৰ স্কোৱাড কমাণ্ডাৰ আৰু যুঁজাৰু বিমান ৰেছপনৰ ৰাজ আবুল আফিয়া। ইফালে বিশ্ব স্বাস্থ্য সংস্থাৰ তথ্য অনুসৰি আল চেফা হাস্পতালত আছে 650 জন ৰোগী। হামাছৰ দ্বাৰা পৰিচালিত স্বাস্থ্য মন্ত্ৰণালয়ে প্ৰকাশ কৰিছে তথ্য। হামাছে প্ৰকাশ কৰা তথ্য অনুসৰি যোৱা 3 দিনত মুঠ 32 জন ৰোগীৰ মৃত্যু হৈছে। ইফালে উত্তৰ গাজাৰ একাংশ বিদ্যালয় আৰু হাস্পতালত খাতি পাতিছে হামাছে।
হাসপাতালৰ ভিতৰত পৰাই ৰকেট নিক্ষেপ কৰি আছে ইজৰাইলক লক্ষ্য কৰি হামাছে অধিকাৰ কৰি স্বাস্থ্য হাসপাতালসমূহ ব্যৱহাৰ কৰিছে আক্ৰমণৰ বাবে আল চিফা হাস্পাতালসমূহত হামাছ থকাৰ দাবী ইজৰাইল ইজৰাইলে দাবী কৰিছে যে হামাছে আল চিফা হাস্পাতালৰ তলত সুৰংগ নিৰ্মাণ কৰিছে হাস্পাতালখনৰ তলত মুখ্য কাৰ্যালয় পাতিছে হামাছে ৰোগীসকলক মানৱ ঢাল হিচাপে ব্যৱহাৰ কৰিছে যাৰ বাবে ইজৰাইল সেনাই ঘেৰি ৰাখিছে হাস্পাতালখন হামাছৰ জ্যেষ্ঠ নেতাসকলে আল চিফা হাস্পাতালৰ কমাণ্ড কমপ্লেক্সত থকা তথ্য ইজৰাইল চোৰাংচোৱা সংস্থা মোছাদে প্ৰদান কৰিছে তথ্য কেইবাজনো হামাছৰ নেতা লুকাই আছে সুৰংগৰ তলত হাস্পাতালৰ তলতে আছে বৃহৎ খাটি ইজৰাইল ডিফেন্স ফৰ্চে গ্ৰেপ্তাৰ কৰা হামাছৰ সদস্যৰ বিস্ফোৰক স্বীকাৰোক্তি হামাছৰ শীৰ্ষ নেতাই কেনেকৈ হাস্পাতালৰ তলত খাটি পাতিছে মুখ খুলিছে আল চিফা হাস্পাতালৰ তলত হামাছৰ খাটি থকাৰ কথা প্ৰকাশ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে প্ৰকাশ কৰা ভিডিঅ' দেখিবলৈ পোৱা হৈছে হামাছৰ সুৰংগৰ দৃশ্য আই ডি এফৰ মুখপাত্ৰই প্ৰকাশ কৰিছে হামাছৰ সুৰংগৰ ভিতৰৰ দৃশ্য সুৰংগটোৰ ওপৰত আছে হাস্পাতাল ৰান্তিচি নামৰ এখন চিকিৎসালয়ৰ তলত সন্ধান পাইছে হামাছৰ সুৰংগৰ ইজৰাইলে উত্তৰ গাজাত আক্ৰমণ চলোৱাৰ ফলত সুৰংগত আবদ্ধ হামাছৰ নেতা বহুকেইজন শীৰ্ষ পৰ্যায়ৰ হামাছৰ নেতাই সুৰংগত আশ্ৰয় লৈ থকাৰ সন্দেহ উত্তৰ গাজাৰ পৰা সুৰংগ পথেৰে দক্ষিণ গাজালৈ পলায়নৰ চেষ্টা চলাব পাৰে প্ৰতি মুহূৰ্তত ইজৰাইলে নিৰীক্ষণত ৰাখিছে সুৰংগৰ উৎসসমূহ ইফালে হামাছে পণবন্দীসকলক মুক্তিৰ বিনিময়ত যুদ্ধবিৰতি বিচাৰিছে হামাছে ইজৰাইলক পাঁচদিনৰ যুদ্ধবিৰতিৰ আহ্বান জনাইছে কাটাৰৰ মধ্যস্থতাকাৰীৰ জৰিয়তে এই বাৰ্তা প্ৰেৰণ কৰিছে ইজৰাইল চৰকাৰলৈ 70গৰাকী মহিলা আৰু শিশুক মুকলি কৰি দিবলৈ সাজু হামাছ হামাছৰ সশস্ত্ৰ শাখা আল কাছাম ব্ৰিগেডৰ মুখপাত্ৰই গাজাত সাহায্য সামগ্ৰীৰ দাবী জনায় গাজা ষ্ট্ৰীপত যুদ্ধবিৰতিৰ সময়ত মানৱীয় সাহায্যৰ অনুমতি দিয়া উচিত এই মন্তব্য আল কাছাম ব্ৰিগেডছৰ মুখপাত্ৰ আবু উবাইদাৰ দবকাৰ যমুনা গাঁও পঞ্চায়তত এম জি এনৰেগা আঁচনিত দুৰ্নীতিৰ অভিযোগ কাম সম্পূৰ্ণ নকৰাকৈ হিতাধিকাৰীৰ একাউণ্টৰ পৰা প্ৰায় 69,000 টকা আত্মসাত কাউঞ্চিলাৰ শামছুল নেহাৰৰ বিৰুদ্ধে অভিযোগ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিলে বঞ্চিত লোকে দীপাৱলী উপলক্ষে হোৱাইট হাউচতো প্ৰজ্বলিত হ'ল বন্তি আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে উদযাপন কৰিলে দেৱালী সোমবাৰে নিশা হোৱাইট হাউচত বন্তি জ্বলাই উদযাপন কৰে দেৱালী জো বাইডেনে পৰিয়ালৰ লোকৰ সৈতে উপভোগ কৰিলে দীপাৱলীৰ সন্ধিয়া কামৰূপৰ বংশৰত সংঘটিত হৈছে চুৰিকাণ্ড গৃহস্থ ঘৰত নথকাৰ সুযোগ লৈ শুৱালকুছিত চোৰে চলালে লুটপাট গোপাল থান চুবুৰীৰ গিৰিশ দাসৰ ঘৰত এই ঘটনা আলমিৰাৰ লোকাৰ ভাঙি নগদ ধন ফোন কাপোৰকে ধৰি ইনভাৰ্টাৰ আৰু টিভি লৈ উঠাও হয় চোৰৰ দল শিৱাঝৰৰ কুৰুৱাত জলসিঞ্চন আঁচনি পৰিদৰ্শন মন্ত্ৰী অশোক সিংঘালৰ আঁচনি লেহেমীয়া কাম সন্দৰ্ভত বিষয়ক ধমক মন্ত্ৰীৰ বিগত 38 বছৰে অসম্পূৰ্ণ অকাৰ্যক্ষম কুৰুৱা জলসিঞ্চন আঁচনি বিভাগীয় মুখ্য অভিযন্তা জলসিঞ্চন বিভাগৰ সচিবক ধমক মন্ত্ৰীগৰাকীয়ে কম খৰচতে কাঠফুলাৰ খেতি কৰি স্বাৱলম্বী শিৱসাগৰৰ এগৰাকী মহিলা কম খৰচতে কাঠফুলাৰ খেতি কৰি স্বাৱলম্বী কুঁৱৰপুৰৰ পূৰ্ণ কুঁৱৰ নামৰ মহিলাগৰাকী আন বহু মহিলাক এই খেতিৰ প্ৰশিক্ষণ দি উপাৰ্জনৰ পথ দেখুৱাইছে পূৰ্ণ কুঁৱৰে আগন্তুক লোকসভা নিৰ্বাচনত অকলেই অৱতীৰ্ণ হ'ব বি পি এফ কোকৰাঝাৰ আৰু ওৰাং দৰং ওদালগুৰি সমষ্টিত প্ৰাৰ্থী দিব বি পি এফে এই কথা প্ৰকাশ কৰিছে বি পি এফ জ্যেষ্ঠ নেতা তথা বিধায়ক চৰণ বৰুৱাই কলিয়াবোৰৰ এখন গাঁৱৰ প্ৰশংসনীয় পদক্ষেপ একেলগে জন্মদিন পালন কৰিলে এজোপা গছৰ কলিয়াবোৰৰ নিজ চিলাবন্ধা গাঁৱৰ লোকসকলে এজোপা অমৰা গছৰ জন্মদিন পালন কৰে 2013 চনতে ৰোপণ কৰা হৈছিল অমৰা গছডাল নগাঁৱৰ তুলসীমুখ দেউৰী গাঁৱৰ এগৰাকী যুৱতীয়ে কঠোৰ জীৱন সংগ্ৰাম আৰুতি খুঁট নামৰ যুৱতীগৰাকীয়ে গাহৰি কুকুৰা মৎস্য পালন কৰি স্বাৱলম্বিতা নিদৰ্শন দেখুৱাইছে পিতৃৰ মৃত্যুৰ পিছত যুৱতীগৰাকীয়ে গাহৰি কুকুৰা মৎস্য পালনেৰে পৰিয়াল চলাইছে করিমগঞ্জৰ দক্ষ ক্ৰিকেটাৰ প্ৰমিত সেনৰ দেহাৱসান নিহত প্ৰমিত সেন চৰকাৰী স্কুলৰ ৰাজ্যিক চেম্পিয়ন দলৰ অধিনায়ক আছিল 12 নৱেম্বৰৰ এক পথ দুৰ্ঘটনাত মৃত্যু হয় প্ৰমিতৰ 2009 চনত ৰাষ্ট্ৰীয় পলি উমৰিগড় ট্ৰফিত প্ৰমিতৰ নেতৃত্বত অসমৰ স্কুলে অংশগ্ৰহণ কৰিছিল গহপুৰৰ বিভিন্ন প্ৰান্তত এতিয়া কৃষকৰ দুৰৱস্থা পকা ধান পথাৰত কাটিবলৈ গৈ মূৰে কপালে হাত দিছে কৃষকে এফালৰ পৰা অচিন পোকে পকা ধানৰ ঠোকবোৰ নষ্ট কৰিছে কৃষি বিভাগেও দিব পৰা নাই সমাধানৰ পথ নিশা ধুবুৰীত ধুবুৰাৰ ঘাটত গৰু চোৰক আটক ৰাইজৰ দুটা চোৰাং গৰু আৰু এখন পালচাৰ বাইক উদ্ধাৰ হোৱা বাইকখনৰ নম্বৰ পিছত লিখা আছে পুলিচ বুলি চানৱাৰ আলী নামৰ গৰু চোৰটো গ্ৰেপ্তাৰ আৰক্ষীয়ে পণ্ডিত জৱাহৰলাল নেহৰুৰ উপজাত দিন কংগ্ৰেছ দলে উদযাপন কৰিলে দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী নেহৰুৰ উপজাত দিন কংগ্ৰেছৰ মুৰববী মল্লিকাৰ্জুন খাৰ্গে সংসদীয় দলৰ অধ্যক্ষ ছোনিয়া গান্ধীয়ে সোঁৱৰিলে নেহৰুক শান্তি ভানত ফুলেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন
শাসকপক্ষক দুর্নীতি আর লুণ্ঠনজীবী আক্রমণ রাজ্যসভার সাংসদ অজিত কুমার ভূঁইয়া, রঙিয়াত বিজেপি দলক ক্ষুদ্ধার সমালোচনা সাংসদ অজিত কুমার ভূঁইয়া, হিমন্ত বিশ্ব শর্মা অবিহনে পীযুষ হাজরিকার দরে নেতার কোনো অস্তিত্ব নাই বলে মন্তব্য। পুরনি গুদামৰ মোহানী গাঁৱত নিশা উদ্ধার প্রকাণ্ড অজগর, কেশব বরদলৈ নামৰ লোকজনের ঘর উদ্ধার, 12 ফুট দৈর্ঘ্যের অজগর, প্রকাণ্ড অজগর সাপটো নিশাই বন বিভাগক গতাই দিয়ে স্থানীয় রাইজে। গেরুয়া দল বিজেপির মুখ্যমাঘাত, কোকরাঝাড় জেলা বিজেপির সদ্য প্রাক্তন সভাপতি রাজকুমার ব্রহ্মসহ 12 জন বিজেপি নেতা কর্মীর পদত্যাগ, দল ত্যাগ করে বিপিএফত যোগদান করলে রাজকুমার ব্রহ্মসহ 12 জন নেতা। পশ্চিম গোয়ালপাড়া লক্ষীপুরত বনরিয়া হাতির উপদ্রব, শ বিঘা খালি ধানের খেতি খাদ্যহীলম করলে হাতির জাকে, মৃত জঙ্গলের উলাই আহি খালি খেতি খাই চলাইছে উপদ্রব। লক্ষীপুরের ধাও, হাতুগাঁও, নাককাটি, কাশীবাড়ি, সৈবাড়ি আদি অঞ্চলত তাণ্ডব। এগ্রি এক্সপার্ট নামের মোবাইল এপে আনিছে সুখবর, সরকার ও কৃষি বিভাগের উদ্যোগত অলপতে এই এগ্রি এক্সপার্ট নামের এপট মুক্তি করা হয়েছে, যার জড়িয়ে কৃষকে ঘরত বহিয়ে লাভ করবেন কৃষক সম্পর্কীয় যিকোনো তথ্য। পুনৰ গুৱাহাটী ৰেল ষ্টেচনত জব্দ হৈছে সোণৰ বিস্ফোট, ৰেল আৰক্ষীয়ে নিয়মীয়া তালাচী অভিযানত বৃহৎ পৰিমাণৰ ফোন জব্দ কৰা হয়। তেজস এক্সপ্ৰেছ যোগে আনিছিল ফোন, আগৰতলাৰ পৰা ৰাজস্থানলৈ সৰবৰাহৰ চেষ্টা কৰোঁতে গ্ৰেপ্তাৰ এজন লোক। হোজাইৰ এজন সেনা জোৱানৰ চিকিৎসাধীন অৱস্থাত মৃত্যু, জোৱানজন জম্মু কাশ্মীৰৰ লেহত কৰ্মৰত আছিল। চণ্ডীগড়ৰ সেনা চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছিল এম আশ্বিমণি নামৰ জোৱানজনৰ। নগাঁও জেলার ব্রহ্মপুরত কেন্দ্রীয় রাসর চলিছে ব্যাপক প্রস্তুতি, এজোপা বটবৃক্ষর তলত একাধিক যুবতী মহিলা ব্যস্ত রাসর আখড়াত। ব্রহ্মপুর কেন্দ্রীয় রাস মঞ্চ একেলগে মঞ্চস্থ করা হব 16 গৰাকীকৈ রাধাকৃষ্ণ নৃত্যাভিনয়ের যুগল মন্দির। মধ্যপ্রদেশের বেতুলত নির্বাচনী প্রচার প্রধানমন্ত্রী মোদীর, কংগ্রেসের দুর্নীতি আর লুটপাটের বাঁচিবলে সিদ্ধান্ত লওয়ার আহ্বান, জনতা কংগ্রেসের হাতুরার মুক্ত হওয়ার আহ্বান জানালে প্রধানমন্ত্রী, বিশাল নির্বাচনী র্যালীত ভাগ ললে মধ্যপ্রদেশের বেতুলত। দেশজুড়ে পালন করা হয়েছে পণ্ডিত জওহরলাল নেহরুর উপজাত দিন, হাউকুচি বড়ো মহিলা সমাজের উদ্যোগত উদযাপন শিশু দিবস, কনকট শিশুসলের মাজত অনুষ্ঠিত করা হয় চিত্রাঙ্কন, কুইজ, নৃত্য প্রতিযোগিতার বিভিন্ন খেল ধেমালি। উজনিত অব্যাহত গরুর সিন্ডিকেট রাজ, ভাইরেল কল রেকর্ডিংয়ে উদঙাইছে গরু সিন্ডিকেটর প্রকৃত সত্য, নিজকে বিজু বলে পরিচয় দিয়া ব্যক্তিজনের গরু ব্যবসায়ীর সঙ্গে ফোন রেকর্ডিং ভাইরেল, গরু ভর্তি বাহন পার করার নামত বার্তালাপর অডিও ভাইরেল। কর্ণাটকের উড়ুপির গঙ্গুলীত সংঘটিত হয়েছে অগ্নিকাণ্ড, উড়ুপির গঙ্গুলি বন্দরত রখাই থাকা কেবাখনো নাওয়াত জুই, কি কারণত অগ্নিকাণ্ডর সূত্রপাত হল জানিব পৰা হোৱা নাই, অগ্নি নিপাবক বাহিনী নির্বাপন করে জুই। দিল্লির বায়ু প্রদূষণে ভয়াবহ রূপ লওয়ার পাছতে বৈঠক পরিবেশ মন্ত্রী, প্রদূষণ সম্পর্ক অনুষ্ঠিত হয় এখন পর্যালোচনা বৈঠক, দিল্লির পরিবেশ মন্ত্রী গ্রেপ ফোর নিয়মের অধীনত প্রদূষণ আইন বলবৎ থাকার কথা প্রকাশ করে BS3 বাহন চলাচলত নিষেধাজ্ঞা সরকারের। নগাঁর কঠিয়াতলীর রেংবেঙত আরক্ষীর অভিযান, অভিযানত বৃহৎ পরিমাণে ড্রাগস সহ দুজনক আটক, গণেশ ধাবার পর আটক 2 ড্রাগস সরবরাহকারী ধৃত লোক দুজন, কার্বি আংলঙের পাপু দাস আর বুদ্ধিমান তামাক। নরূপাব রঙিয়ার ঐতিহাসিক তরণী হরি মন্দিরের সভাগৃহত প্রায় 10 লাখ টাকা ব্যয় সাপেক্ষে নির্মাণ করা হব নতুন সভাগৃহ। সোমবারে নতুন সভাগৃহর আধারশিলা স্থাপন করলে রঙিয়ার বিধায়ক তথা রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতা। দেশি বিদেশি পর্যটকের বিশ্বনাথের পর আরম্ভ হল নদী পর্যটন, এতিয়ার বিশ্বনাথ ঘাটের পর কাজিরঙা রাষ্ট্রীয় উদ্যান দর্শন করব পর্যটকে, নদীর মাজের পর পর্যটকে চাব পড়ব কাজিরঙার মোহনীয়া রূপ। বিশ্বনাথ রেঞ্জর পর ফেরিরে কাজিরঙা দর্শনের আনুষ্ঠানিকভাবে মুক্তি, বিশ্বনাথের বিধায়ক প্রমোদ বরঠাকুরে মুক্তি করে উত্তর পারর নদী পর্যটন, বিশ্বনাথ ঘাটের পর কাজিরঙার কেটেং চাপরিলকে ফেরিরে নিয়া হব পর্যটকক। শিবসাগরের আহোমগাঁওত বরশীত মাছ ধরা প্রতিযোগিতার আয়োজন, প্রগতি আত্মসহায়ক গোটর উদ্যোগত আয়োজন করা হয় প্রতিযোগিতা, অরুণাচল নাগাল্যান্ড আদি রাজ্যের প্রায় 450 গৰাকী প্রতিযোগীয় অংশগ্রহণ করে। ধনতেরাসের সময় অসমত বিক্রি হল 100 কোটিরও অধিক টাকার অলঙ্কার, এই কথা প্রকাশ করেছে ইন্ডিয়া বুলিয়ন এন্ড জুয়েলার্স এসোসিয়েশনে। এদিনত বিক্রি হল 70 কেজি সোণ আর 300 কেজিরও অধিক রূপ, গুয়াহাটীত বিক্রি হল 30 কেজিরও অধিক সোণ। শিলচরের বেরেঙ্গাত সংঘটিত পথ দুর্ঘটনাত মৃত্যু এজন নবম শ্রেণীর ছাত্রর, এখন দ্রুতবেগী টাটা 5 বাহনে মহতি আনিলে ছাত্রক, ঘটনাস্থলীতে মৃত্যু ঘটে কাবুল হুসেন বরভূঁয়া নামের ছাত্রজনের, দুর্ঘটনা সংঘটিত করা বাহনখনের চালকে সুরা পান করে আছে। ভূপেন বৰা নন সিরিয়াস পলিটিশিয়ান, সেইভাবে ইলেকশনত হারে, দলের পর মানুষ গুছি গেলে একো আহে না যায়, ভূপেন বৰাৰ লক্ষ্য কেবল সভাপতির আসনখন, এই মন্তব্য মন্ত্রী পীযুষ হাজরিকা।
দবকা চহৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে দবকা চহৰৰ 5 নম্বৰ ৱাৰ্ডত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত জাহ যায় তিনি মিয়া মিলাদ উদ্দিন লুতু মিয়া সহ ছটাকৈ পৰিয়ালৰ বাসগৃহ শ্বৰ্ট চাৰ্কিটৰ ফলতে সংঘটিত হয় অগ্নিকাণ্ড হুজাইত হাপানী ৰোগৰ ঔষধ নিবলৈ এজন লোকৰ ঘৰত ভিৰ কৰিলে ৰাইজে সুধাংশু দেৱনাথ নামৰ লোকজনৰ ঘৰত হাপানীৰ ঔষধ প্ৰদান সোমবাৰে মাজনিশাৰ পৰা ভিৰ কৰিছেহি একাংশ লোকে বিজ্ঞানৰ যুগতো একাংশ লোকৰ অন্ধবিশ্বাসৰ এই কাৰ্যক সমালোচনা ছত্তীশগড়ৰ নিৰ্বাচনী প্ৰচাৰ সভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিজয় সংকল্প মহাৰেলীত অংশগ্ৰহণ কৰি কংগ্ৰেছক তীব্ৰ সমালোচনা পাঁচ বছৰ ধৰি লুটপাট চলোৱা কংগ্ৰেছক এইবাৰ বিদায় দিবলৈ আহ্বান ৰাইজক ছত্তীশগড়ত কংগ্ৰেছৰ বিদায়ৰ কাউণ্ট ডাউন আৰম্ভ বুলি কয় প্ৰধানমন্ত্ৰী যুৱতীৰ গাত হাত দি ৰঙাঘৰৰ আলহী সেনা জোৱান মহানগৰীত চলন্ত টেম্পত যুৱতীৰ শালীনতা হানি চেষ্টা সেনা জোৱানজনে সুৰাপান কৰি থকাৰ অভিযোগ জালুকবাৰী আৰক্ষী চকীত এজাহাৰ দুই ভুক্তভোগী যুৱতী মহানগৰীৰ জালুকবাৰীত সেনা জোৱানৰ জঘন্য কাণ্ডক ধিক্কাৰ চলন্ত টেম্পত যুৱতীৰ শালীনতা হানি চেষ্টা অভিযুক্ত সেনা জোৱান দীপক সিঙৰ ঘৰ মধ্যপ্ৰদেশত জালুকবাৰীৰ পৰা এ এচ চিলৈ চলাচল কৰা টেম্পত এই ঘটনা লোকজনে সুৰাপান কৰি থকাৰো অভিযোগ বিধায়ক আৱাসত গুলীচালনাৰ পিছতে নিৰাপত্তাহীনতাত ভুগিছে বিৰোধী বিধায়ক ঘটনাটো পুৰণি হ'ব পাৰে বুলি শংকা প্ৰকাশ কৰিছে বিধায়ক শইকীয়াই চি চি কেমেৰাৰ নামত চৰকাৰে ফুলদানি লগাইছে বুলি মন্তব্য ৰাজ্যত পুনৰ ডাইনী সন্দেহত মহিলাক হত্যাৰ ঘটনা সুৰা সেৱন কৰাই হত্যা কৰিলে এগৰাকী মহিলাক এই ঘটনা সংঘটিত হৈছে গোঁসাইগাঁৱত ভোগঝৰা সহৰপুৰ গাঁৱত মৃত মহিলাগৰাকীৰ নাম মাৰ্চিলা মুৰ্মু বুলি জানিব পৰা হৈছে আৰক্ষীৰ জালত হত্যাকাৰী লক্ষ্মণ টুডু চলমানৰ ছবি চলি থকাৰ সময়তে চিনেমা হলৰ ভিতৰতে ফটকা ফুটালে চলমানৰ অনুৰাগীয়ে চলমানৰ শেহতীয়া ছবি টাইগাৰ থ্ৰীৰ মুক্তিৰ দিনাই এই ঘটনা মহাৰাষ্ট্ৰৰ মালেগাঁৱৰ এটা চিনেমা হলৰ ভিতৰত ফটকা ফুটোৱাৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হ'ল নিশা মহানগৰীত সংঘটিত হ'ল ভয়ংকৰ পথ দুৰ্ঘটনা পথ দুৰ্ঘটনাত থিতাতে মৃত্যু হয় এজন যুৱকৰ জনতা ভৱনৰ সন্মুখত নিশা সংঘটিত হৈছিল দুৰ্ঘটনা মৃত যুৱকজন জ্যোতি নিয়ালিৰ ছানী শৰ্মা বুলি চিনাক্ত ডিভাইডাৰত বাইকেৰে তীব্ৰ জোৰে খুন্দা মৰাৰ সন্দেহ দিছপুৰৰ বিধায়ক আৱাসত গুলীচালনাৰ ঘটনাৰ আন এক ৰহস্য চি ব্লকৰ তলত থকা এটা ফুলৰ টাব অন্তৰ্ধান বাকী ব্লকবোৰত থকা টাব ষ্টেণ্ডতে আছে পাঁচটাকৈ ফুলৰ টাব চি ব্লকৰ টাব ষ্টেণ্ডৰ পৰা এটা ফুলৰ টাব কেনেকৈ নোহোৱা হ'ল তাক লৈ সৃষ্টি হৈছে ৰহস্য ডিব্ৰুগড়ৰ চিৰিং চাপৰিত ৰহস্যজনক ঘটনা অগ্নিদগ্ধ হৈ সংকটজনক অৱস্থাত চিকিৎসাধীন এগৰাকী মহিলা মহিলাগৰাকী প্ৰয়াত ভৰত বৰপূজাৰীৰ পত্নী পুত্ৰই পুৱা অৰ্ধদগ্ধ অৱস্থাত উদ্ধাৰ কৰে মাতৃক মীৰা বৰপূজাৰীৰ অৱস্থা সংকটজনক বুলি প্ৰকাশ জীৱন্ত গছৰ বুকুত বৰ অসমত পিতৃপুৰুষ চাউলান চুকা পাক সংকট গছৰ বুকুত জীৱন্ত ছবি আঁকি চৰ্চাত শিৱসাগৰৰ এজন যুৱক বকতা জাপি সজিয়া গাঁৱৰ পবিত্ৰ বৰুৱাই আঁকিলে অৰণ্য মানৱ যাদৱ পায়েঙৰ ছবিও এজোপা বিশাল গছত অংকন কৰা ছবি এতিয়া ভাইৰেল হৈছে সৰ্বত্ৰে কংগ্ৰেছ চৰকাৰ আহিলে চাহ শ্ৰমিকৰ মজুৰি 365 টকালৈ দিয়া হ'ব নলক্ষ্মী আঁচনিৰ অধীনত ধন দিব মহিলাক কংগ্ৰেছ চৰকাৰ আহিলে বিজেপিৰ বহু নেতাক জেললৈ পঠিয়াব তেজপুৰত গৈ এই প্ৰতিশ্ৰুতি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা উত্তৰাখণ্ডত সংঘটিত টানেল দুৰ্ঘটনা সন্দৰ্ভত সংবাদমেল মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামী চিল্কাইয়াৰা সুৰংগৰ ভিতৰত এতিয়াও 40 লোক আবদ্ধ হৈ আছে অতি শীঘ্ৰেই লোকসকলক উদ্ধাৰৰ বাবে চেষ্টা চলাই থকা হৈছে আবদ্ধ লোকসকলৰ সৈতে যোগাযোগ চলি আছে মেৰাপানীৰ দুজন ড্ৰাগছ সৰবৰাহকাৰী আৰু এখন পালছাৰ বাইক জব্দ ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ ছাবিৰ হুছেইন আৰু ছাজিদ আহমেদ নামৰ দুই সৰবৰাহকাৰীক আটক জব্দ কৰা ড্ৰাগছখিনিৰ মূল্য প্ৰায় 5 লাখ টকা মানকাছৰৰ কুকছৰ আৰক্ষীৰ জোৱাৰীৰ বিৰুদ্ধে অভিযান দীপাৱলী নিশা আৰক্ষীৰ অভিযানত 12টা জোৱাৰীসহ জব্দ জোৱাৰ খেলৰ সামগ্ৰী মৃত জোৱাৰীকেইটাৰ ঘৰ কুকছৰত বুলি জানিব পৰা হৈছে অধিক তথ্যৰ বাবে জেৰা অব্যাহত আৰক্ষী ৰূপহীহাটৰ খেল মহাৰণত উত্তপ্ত পৰিস্থিতি ফাকলিত খেল মহাৰণত উদণ্ড যুৱকৰ উদ্ভণ্ডালি খেল মহাৰণত অংশ লোৱা ছাত্ৰীক অস্থায়ী প্ৰস্তাৱ বাধা দিবলৈ যোৱা ছাত্ৰক মাৰপিট যুৱককেইজনৰ অচিনাকি যুৱকৰ প্ৰহাৰত আহত হয় কেইবাজনো ছাত্ৰ কামাৰহাটৰ ফগুনচোৰা গাঁৱত চিকিৎসাৰ বাবে উপস্থিত হাজাৰ হাজাৰ লোক প্ৰতি বছৰে কালী পূজাৰ অমাৱস্যাত ফগুনচোৰা গাঁৱৰ গেল্লাগ শ্বেখ নামৰ লোকজনৰ ঘৰত চলে হাপানী ৰোগৰ চিকিৎসা হাঁহৰ কণীৰ লগতে বিশেষ গছৰ পাত মিহলাই ভাজি বনাই খালে দূৰ হয় হাপানী আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ